এইখিনিতে আজি আমাৰ যিসকল গোটৰ মহিলাসকলে গছপুলিটো ৰোপণ কৰিছে আৰু সেই গছপুলি ৰোপণৰ ফটোটো লোকেশ্যনৰ সৈতে আপলোড কৰিব লাগে, যিহেতু কেনেকৈ লোকেশ্যনৰ সৈতে আপলোড কৰিব পাৰিব আজিৰ ভিডিঅ'টোত তাৰ ওপৰতে। যদি আপোনালোকে সেই গছপুলিটো ৰোপণ কৰিছে তেন্তে আপোনালোকক দেখুৱাই দিম যে কেনেকৈ লোকেশ্যনৰ সৈতে সেই গছপুলিটোৰ লগত ফটো মাৰি আপোনালোকে আপলোড কৰিব পাৰিব। তাৰ বাবে প্ৰথমে আপোনালোকে এটা এপ ডাউনলোড কৰিব লাগিব, তাৰ বাবে প্লে' ষ্ট'ৰত যাব। প্লে' ষ্ট'ৰত গৈ আপোনালোকে এইদৰে চাৰ্চ কৰি দিব, অমৃত বৃক্ষ আন্দোলন বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাপৰে এইদৰে লিখি চাৰ্চ কৰি দিব। এপছটো আপোনালোকে চাব হৈছে, এই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব। মই ডাউনলোড কৰি লৈছোঁ, প্ৰথমে আপোনালোকে চাই লওক, লগতে এই লগৰটো চাই ডাউনলোড কৰিব, বেলেগটো ডাউনলোড নকৰিব। যিহেতু মই ডাউনলোড কৰি লৈছোঁ, এইবাবে মই অপেন অপশ্যনটোত ক্লিক কৰিম। আপোনালোকে ডাউনলোড কৰি ল'ব, অপেন অপশ্যনটোত ক্লিক কৰি দিলে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত আপোনালোকে অলপ তলফালে স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত চাব দুটা অপশ্যন। ইয়াত এতিয়া আপোনালোকে ইয়াত নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব, কিন্তু মাজত ৰেজিষ্ট্ৰেশ্যনৰ অপশ্যনটো আছিলে, বন্ধ কৰি দিলে। এতিয়া আপোনালোকে লগিং অপশ্যনটোত ক্লিক কৰিব, লগিং হ'ব লাগিব। লগিং অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি যোন মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত বহাই দিব। তাৰপিছত এটা গেট অ' টি পিত ক্লিক কৰাৰ লগে লগে অ' টি পি এটা আহিব সেই মোবাইল নম্বৰত। অ' টি পিটো ইয়াত দি এই কেপচা কোডটো এই বক্সত বহাই জাষ্ট আপোনালোকে যে ইয়াত আছে লগিন বুলি, এই লগিন বুলি অপশ্যনটোত কৰাৰ লগে লগে আপোনালোকৰ এই পেজলৈ লগিন হৈ আহি যাব। তাৰপিছত আপোনালোকে যে ইয়াত চাব হৈছে আপলোড ফটো এপছটোত ক্লিক কৰি দিব। এপছটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি কি গছপুলিটো ৰোপণ কৰিব তাৰ নামটো ছিলেক্ট কৰিব। ইয়াত আছে ছিলেক্ট প্লেন, এই অপশ্যনটোত ক্লিক কৰি আপুনি যোন গছটো লগাব সেই গছৰ নামটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত এতিয়া আপোনালোকে ইয়াৰ পৰা আপলোড কৰিব অপেন কেমেৰা, অপেন গেলাৰী, মানে ফটো মাৰি ৰাখি আপোনালোকে আপলোড কৰিব পাৰে, কিন্তু অপেন গেলাৰী ডাইৰেক্ট ফটো মাৰি কৰিব পাৰে, কিন্তু এইটো লোকেশ্যনটো নাহিব, সেইবাবে আপোনালোকে ৰিজেক্ট হ'ব পাৰে। সেইবাবে তাৰ বাবে আপোনালোকে কৰিবলগীয়া এটা এপ ডাউনলোড, নহ'লে যদি আপোনালোকে ডাইৰেক্ট ফটোটো দি আপোনালোকে ৰিজেক্ট হ'বই, সেইবাবে প্লে' ষ্ট'ৰত পুনৰ আপোনালোকে যাব। প্লে' ষ্ট'ৰত গৈ এটা লোকেশ্যন কেমেৰা ডাউনলোড কৰিব লাগিব। প্লে' ষ্ট'ৰত গৈ আপোনালোকে পুনৰ এইদৰে চাৰ্চ কৰি দিব, GPS মেপ কেমেৰা, এইদৰে লিখি চাৰ্চ কৰিলে এই কেমেৰাটো এই এপছটো আহি যাব। এপছটো মই আপোনালোকক লগৰটো ভালদৰে দেখাইছোঁ, এই এপছটো আপোনালোকে ডাউনলোড কৰিব। মই লগৰটো চাই লওক ভালদৰে, আপোনালোকে এই লগৰটো চাই ডাউনলোড কৰিব। যিহেতু মই ডাউনলোড কৰি ৰাখিছোঁ সেইবাবে অপেন কৰি ল'ম, আপোনালোকে ডাউনলোড কৰি ল'ব। মই অপেন অপশ্যনটোত ক্লিক কৰিছোঁ, অপেন অপশ্যনটো ক্লিক কৰাৰ লগে এনেকুৱা আহিব, আপোনালোকে কেইটামান এলাও খুজিব, আপোনালোকে এলাওসমূহ কৰি দিব। তাৰপিছত যাৰ কৰি আছে সেই গছত ধৰি এনেকুৱা ফটো মাৰিব, এই লোকেশ্যন এইদৰে আহি যাব। তাৰপিছত কেমেৰাত ক্লিক কৰি দিলে আপোনাৰ ফটোটো আহি যাব। তাৰপিছত ইয়াত যে আছে এই অপশ্যনটো ক্লিক কৰি দিলে আপোনাৰ গেলাৰীত যাবগৈ। তাৰপিছত পুনৰ আকৌ এই পেজলৈ আহিব, এই পেজত আহি এই দ্বিতীয় অপশ্যনটো আছে অপেন গেলাৰী, এই অপশ্যনটো যাব। এই অপশ্যনটোত গ'লে আপোনাৰ গেলাৰীত সেই ফটোখন ছেভ হৈ যাব। তাৰপৰা আপোনালোকে ছেলেক্ট কৰি এই আপলোড বুলি আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ আপলোড হৈ যাব আৰু আপোনাৰ মানে ফটোখন লোকেশ্যনৰ মতে আপলোড দিয়া একদম ছাকচেছফুলি হৈ যাব। আৰু আপুনি অতি সহজে এইদৰে মোবাইলৰ পৰাই কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু এই ভিডিঅ'টো আপোনাৰ গোটৰ যিমান মহিলা আছে সকলোলৈ শ্বেয়াৰ কৰি দিব, কিয়নো সিহঁতে এই ভিডিঅ'টো চাই অতি সহজে কৰিব পাৰক। আৰু এপছ দুখন যে আছে অমৃত বৃক্ষ আন্দোলন আৰু এই GPS, মই ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম এপছ দুটাৰ, তাৰপৰা গৈ আপোনালোকে এই এপছ দুটা ডাউনলোড কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানে, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। আপোনালোকলৈ ধন্যবাদ।